জিকা চব্জি খাবলৈ যিসকলে বেয়া পায় আজিৰ এই ভিডিঅ'টো চাব পাৰে। এনেদৰে যদি জিকাৰ চব্জি বনাই নহয় ঘৰৰ ল'ৰা ছোৱালী বয়োজ্যেষ্ঠ আলহী সকলোৱে ভাল পাব। নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে জিকাৰ এটা নতুন ৰেচিপি লৈ আহিছোঁ। এই জিকা চব্জিটো বনাবৰ কাৰণে মই এটাই জিকা লৈ লৈছোঁ। মোৰ ঘৰত জিকা নাছিলে, যিহেতু যদি আপোনালোকৰ জিকা আছে তেতিয়াহ'লে সৰহকৈ ল'ব পাৰে। প্ৰথমতে মই জিকাটোৰ ঠাৰিডাল আৰু আগটো কাটি লৈছোঁ। কাটি মাজেদি দুটা ভাগত ভাগ কৰি লৈছোঁ আৰু বাকলি গুচাই লৈছোঁ। মই জিকাটোৰ বাকলিয়ে গুচাইছোঁ, আপোনালোকে ইয়াৰ চুজটোও গুচাই ল'ব পাৰে। জিকাটো বাকলি গুচাই হোৱাৰ পিছত ভালদৰে ধুই ল'লোঁ আৰু ধুই পেলাই এইটো মিহি মিহি পিচেছত কাটি ল'ম। ইয়াৰ পিচটো মিহিকৈও কৰিব পাৰে বা ডাঙৰকৈও কাটিব পাৰে। যদি জিকা সৰহকৈ আছে তেতিয়াহ'লে ডাঙৰ ডাঙৰ পিচেছতে কাটি ল'ব। মোৰ যিহেতু কম আছিলে সেইকাৰণে মই মিহি মিহিকৈয়ে কাটি লৈছোঁ। এনেদৰে যদি জিকাৰ চব্জি বনাই নহয় খাবলৈ বিৰাটেই টেষ্টি হয় আৰু ল'ৰা ছোৱালীয়ে বিশেষতে গমেই নাপায় ইয়াত যে জিকা দিছে বুলি। যদি জিকাটো কমাই দিয়ে নহয় তেতিয়াহ'লে একেবাৰে গম নাপায়, আৰু যদি বেছি হয় তেতিয়াহ'লে অকণমান দেখা পাব, কিন্তু খাবই তেওঁলোকে, বহুতেই বেছি টেষ্টি হয়। ইয়াত মোৰ যিহেতু জিকা কম, একেবাৰে কম, এটাই জিকা, তাৰ কাৰণে মই মচুৰ দালি লৈ লৈছোঁ। কাৰণ এটা জিকা দি আমাৰ ঘৰৰ 4জন মানুহৰ কাৰণে নাটিব। মচুৰ দালিও মই আধা বাতি মানে 50 গ্ৰামমান মচুৰ দালি হ'ব, আৰু সেইখিনিও মই ভিজাই থৈ দিছোঁ। ভালদৰে কোমলি যোৱাৰ পিছত ধুই কৰি ল'লোঁ মচুৰ দালিখিনি। আনফালে এটা কেৰাহীত 1 চামুচ সৰিয়হৰ তেল গৰম কৰি লৈছোঁ। তেলটো ভালদৰে গৰম হৈ যোৱাৰ পিছত তাত আধা চামুচ জিৰা এড কৰি দিছোঁ আৰু অকণমান হিং এড কৰি দিছোঁ। হিংটো আপোনালোকে স্কিপো কৰিব পাৰে। তাৰপিছত মই কাটি থোৱা জিকাখিনি এড কৰি দিছোঁ আৰু ভিজাই থোৱা দালিখিনিও এড কৰি দিছোঁ। দালিত পানী নাছিলে, পানীখিনি মই টুকি লৈছিলোঁ ভিজাৰ পিছত। যেতিয়া ভালদৰে ধুই ল'লোঁ, সোৱাদ অনুসৰি নিমখ এড কৰি দিছোঁ বা আধা চামুচ, আৰু ওপৰৰ পৰা অকণমান পানী এড কৰি দিছোঁ, মানে 4-5 চামুচমান পানী এড কৰি দিছোঁ যাতে তলত লাগি নধৰে। আৰু এইখিনি ঢাকি পেলাই এতিয়া আমি সিজিবলৈ দিম। জিকাখিনি সিজে মানে ইয়াৰ মছলা ৰেডি কৰি লওঁ। মছলাৰ কাৰণে মই 1 মুঠি বুট ভিজাই থৈ দিছিলোঁ। মোৰ বুটকেইটা ভালদৰে ভিজা নাই, কিন্তু আপোনালোকে ভিজাই ল'ব ভালদৰে। আৰু বুটখিনি মই এটা মিক্সাৰ জাৰত ট্ৰান্সফাৰ কৰি ল'লোঁ। 1 ইঞ্চি আদাও মিহিকৈ কাটি এড কৰি দিলোঁ, লগতে 2টা কেঁচা জলকীয়াও কাটি পেলাই এইটো ভালদৰে একদম মিহিকৈ পেষ্ট বনাই ল'ম এতিয়া আমি। এনেকৈ যদি বুটখিনি পিচি পেলাই আপুনি জিকাৰ চব্জিটো বনাই নহয় খাবলৈ বিৰাটেই টেষ্টি হয়। আৰু যদি বুটকেইটা নিভিজাই পেলাই বোলে ডাইৰেক্ট বুটকেইটা নিপিচাকৈ ডাইৰেক্ট যদি দি পেলাইও বনাই নহয় তেতিয়াও বেছি টেষ্টি হয়। তেনেকৈও মই বনাই খাইছোঁ, বহুতেই ভাল লাগে। আৰু ইয়াত মোৰ বুটখিনি পিচা হৈ গ'ল, এইখিনি মই এটা বাচনত উলিয়াই ল'লোঁ। শুকান মছলা এড কৰিম এতিয়া বুটখিনিৰ ওপৰত। শুকান মছলাত মই লৈছোঁ হালধি পাউডাৰ আধা চামুচ, জলকীয়া গুড়ি আধা চামুচ আৰু 1 চামুচ ধনিয়া পাউডাৰ লৈ লৈছোঁ। আৰু মিক্সাৰ জাৰটোতে 4-5 চামুচমান পানী লৈ পেলাই পানীখিনিও এড কৰি দিছোঁ। মানে যোনটো জাৰত আমি বুটখিনি পিচিছিলোঁ সেইটো জাৰতে পানী এড কৰি পেলাই মিলাই ল'লোঁ। মিলাই পেলাই বুটৰ পেষ্টটোৰ ওপৰত এড কৰি দিলোঁ আৰু এইটো মিলাই ল'ম। এতিয়া ছাইড কৰি পেলাই থৈ দিম। আনফালে আমাৰ জিকা আৰু দালিখিনিও সিজিয়ে গ'ল। এইখিনি এবাৰ মিলাই ল'ম আৰু মিলাই লোৱাৰ পিছত বুটৰ যোনটো পেষ্ট হয় সেই পেষ্টটো এড কৰি দিম। ইয়াত এড কৰি পেলাই মিলাই ল'ম। আৰু ইয়াত বেলেগকৈ এক্সট্ৰা একো মছলা দিব নালাগে। নিমখ যিহেতু আমি এড কৰিয়ে থৈছোঁ প্ৰথমতে, আৰু বুটৰ যোনটো পেষ্ট বনাই থৈছিলোঁ সেই পেষ্টটোতো আমি চব মছলা, শুকান মছলাবিলাক এড কৰিয়ে দিছোঁ। আপোনালোকে ইয়াত গৰম মছলা এড কৰিব পাৰে, কিন্তু মই আজি একোৱে এড কৰা নাই, একদম চিম্পুলকৈ বনাইছোঁ। আৰু গৰম মছলা, কচুৰি মেথি বা আপোনালোকে কিচেন কিং মছলাও এড কৰিব পাৰে। আৰু বুটৰ পেষ্টটো এড কৰি পেলাই মই অকণমান পানীও এড কৰি দিছোঁ। পানীৰ পৰিমাণটো নিজৰ হিচাপ অনুসৰি এড কৰিব পাৰে। ল' ফ্লেমত এইখিনি ঢাকি পেলাই আমি 3-4 মিনিটৰ কাৰণে সিজিবলৈ দিম। আৰু যদি আপোনালোকে ইয়াত আদা, নহৰু বা পিঁয়াজ এড কৰিব বিচাৰে নহয় তেতিয়াহ'লে তেলত যেতিয়া প্ৰথমতে আমি জিৰা আৰু হিং দিছিলোঁ তেতিয়া এটা মিহিকৈ কাটি পিঁয়াজ এড কৰি দিব পাৰে, আৰু লগতে 1 চামুচ আদা নহৰু পেষ্টটো এড কৰি দিব পাৰে। আৰু ইয়াত মোৰ 5 মিনিট হৈ গ'ল। 5 মিনিটত চব্জিটো আমাৰ ৰেডি হৈ গ'ল। চব্জিটো ছাৰ্ভ কৰিব পাৰে। এই চব্জিটো ভাতৰ লগতো খাব পাৰে, ৰুটিৰ লগতো খাব পাৰে বা পুৰিৰ লগতো খাব পাৰে। বিৰাটেই টেষ্টি হয়। চব্জি বুলিও ক'ব পাৰি, দালি বুলিও ক'ব পাৰি, যি বুলিয়ে ভাবে আৰু আপোনালোকে। কেনেকুৱা লাগিছে আজিৰ এই ৰেচিপিটো? যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু লগতে এটা ধুনীয়া কমেণ্ট কৰিও জনাবচোন কেনেকুৱা হৈছে। বন্ধুবৰ্গৰ পৰিয়ালৰ সকলোলৈকে শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকৰ ল'ৰা ছোৱালীকো এনেকৈ বনাই পেলাই হেল্ডি খানা খুৱাব পাৰে। আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে বেল আইকনটোও টিপি দিব। লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ মাজত। আজিলৈ জয় শ্ৰী কৃষ্ণ।